হেল্ল' এভৰিৱান, মদলৈ আকৌ আহিছোঁ এটা নতুন ৰেচিপিৰ সৈতে। আজি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ বিচাৰিছোঁ এটা মাছৰ ৰেচিপি। অকণমান বেলেগ ধৰণে বনাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে শেষলৈকে চাব। যদি ৰেচিপিটো ভাল পায় তেতিয়াহ'লে ঘৰতো ট্ৰাই কৰিব। আহকচোন মই কেনেকৈ বনাওঁ আপোনালোকক দেখুৱাওঁ। এয়া মই ৰৌ মাছ লৈছোঁ। ৰৌ মাছ কেইডোখৰ ভালদৰে হালধি সানি ল'লোঁ আৰু এতিয়া ইয়াক অকণমান মই বইল কৰি ল'ম। পানী গৰম হ'বলৈ দিছিলোঁ, তাতে মাছখিনি দি দিলোঁ আৰু মাত্ৰ 2 মিনিটমান সময়ে এনেকৈ উতলাম। অকণমান নিমখো দি দিলোঁ ভিতৰত যাতে নিমখখিনি সোমাব পাৰে। মাছখিনি বইল কৰিছোঁ কাৰণ অকণমান কেঁচা কেঁচা গোন্ধ এটা থাকে, যিটো আমি ভাল নাপাওঁ। যিহেতু আমি তেল নিদিওঁ ইয়াতে। এয়া মাছখিনি 2 মিনিটমান বইল কৰিলোঁ, হাই ফ্লেমতে বইল কৰিলোঁ। তাৰপিছত ইয়াক পানীৰ পৰা টুকি ল'লোঁ আৰু এতিয়া মই এটা পেষ্ট বনাই ল'ম। এয়া কেঁচা পিঁয়াজ এটা কাটি দিছিলোঁ সৰু সৰুকৈ আৰু এয়া জলকীয়া নিজৰ হিচাপত ল'ব। তাৰপিছত এয়া দিছোঁ নহৰুখিনি ইয়াতে দি দিলোঁ। সৰু নহৰু এটা দিছিলোঁ আৰু এয়া হৈছে সৰিয়হখিনি অকণমান সময় পানীত তিয়াই থলোঁ। এয়া 1 চামুচমান সৰিয়হ দিছোঁ আৰু পানীখিনি লেতেৰা পানীখিনি পেলাই দিলোঁ প্ৰথমতে। তাৰপিছত অকণমান পানীৰে সৈতে দি ইয়াত আকৌ এটা বস্তু দিম। এয়া হৈছে বিলাহী একফাল লৈ অকণমান সৰুকৈ কাটি দিলোঁ ইয়াতে। বিলাহী দিলে ইয়াৰ যিটো ফ্লেভাৰটো আহিব শেষত, সেইটো আচলতে বহুত ভাল লাগে সেইকাৰণে। তাৰপিছত এয়াখিনি মই পেষ্ট বনাই লওঁ। যিহেতু সৰিয়হ দিছোঁ, সৰিয়হৰ একবাৰত আচলতে পেষ্ট নহয়েই কেতিয়াবা। মই সেইকাৰণে দুবাৰমান দি ল'ম, কাৰণ অকণমান সৰিয়হবিলাক এনেকৈ ছাইডত লাগি থাকে দেখিছেনে। এনেকৈ একবাৰ মিক্স কৰি তাৰপিছত আকৌ এবাৰ দি একদম ভালদৰে এটা পেষ্ট বনাই ল'ম। সৰিয়হখিনি অকণমান সময় তিয়াই থ'লে আচলতে সুবিধা হয়, মানে 2 ঘণ্টামান আচলতে তিয়াব লাগে। মই অকণমান সময় তিয়াইছিলোঁ, তথাপি হৈছে আৰু অকণমান ৰৈ গ'ল। সেইখিনি থাকক, একো নাই, খাবলৈ ভালেই লাগিব। তাৰপিছতে এয়া এনেকৈ এটা টিফিন বাতি লৈছোঁ। টিফিনটোত মই বইল কৰি লোৱা মাছখিনি দি দিলোঁ। তাৰপিছত যিটো পেষ্ট বনাইছিলোঁ সেইটো এনেকৈ মাছৰ সৈতে মিক্স কৰি দি দিলোঁ। তাৰপিছত ওপৰৰ পৰা মই অকণমান আন্দাজমতে নিমখ দিছোঁ। নিমখ মই আগতে বইল কৰাটোও দিছিলোঁ, গতিকে অকণমান কমকৈ দিছোঁ। তাৰপিছত এয়া কেঁচা মিঠাতেল ওপৰৰ পৰা 1 চামুচ দি দিছোঁ আৰু ইয়াতে মই 2টামান জলকীয়া দি দিছোঁ। খাবলৈ ভাল লাগে আচলতে। তাৰপিছত এনেকৈ ঢাকনিখন বন্ধ কৰি কেৰাহীত পানী দি এনেকৈ টিফিনটো দি ওপৰৰ পৰা ঢাকনি মাৰি 15 মিনিটমান সময় গেছটো হাই ফ্লেমত ৰাখিছিলোঁ। সেইবাবে মই মাজতে একবাৰ চেক কৰি চালোঁ পানী কমিছে নেকি। যদি পানী কমি যায় তেতিয়াহ'লে পানী অকণমান দি আৰু এনেকৈ ঢাকনি লগাই 15 মিনিটমান ৰাখিলে হৈ যাব। এয়া 15 মিনিট পিছত গেছটো অফ কৰি ঠাণ্ডা হ'বলৈ দিব আৰু এতিয়া প্ৰায় ঠাণ্ডা হৈছে আৰু এতিয়া মই আপোনালোকক খুলি দেখুৱাইছোঁ। এয়া চাওকচোন, মই দেখুৱাইছোঁ কেনেকুৱা হৈছে। এয়া চাওক, দেখিবলৈ একদম ধুনীয়া হৈছে আৰু জলকীয়াকেইটা চাওকচোন সুন্দৰকৈ সিজি গ'ল আৰু মাছখিনিও একদম প্ৰপাৰলি সিজিছে। এই আঞ্জাখন গৰম গৰম ভাতৰ সৈতে আপোনালোকে ট্ৰাই কৰিব। ৰৌ মাছৰ সৰিয়হ দি বইল কৰা এই ৰেচিপিটো আপোনালোকে আগতে খাইছিলনে? সকলোৱে বাৰু নিজা নিজা পদ্ধতিত বনায়। আমি এনেকৈ ৰান্ধি খাওঁ। আপোনালোকে যদি এনেকৈ ৰান্ধা নাই তেতিয়াহ'লে একবাৰ ৰান্ধি চাব। সঁচাই কৈছোঁ, খাবলৈ কিন্তু বিৰাট টেষ্টি হয়। আৰু যিহেতু ভাজি লোৱা নাই, বইল কৰিছোঁ আমি, আগতে কেঁচা গোন্ধটো নাইকিয়া হোৱাৰ কাৰণে অকণমান বইল কৰি পানীটো পেলাই দিছিলোঁ। আৰু গৰম গৰম ভাতৰ সৈতে এই আঞ্জাখন খাবলৈ একদম টেষ্টি লাগে। আৰু চাওকচোন, মাছখিনি মই দেখুৱাইছোঁ আপোনালোকক সিজিছেনে নাই। একদম প্ৰপাৰলি সিজিছে আৰু সৰিয়হৰ যিটো ফ্লেভাৰ সেইটো মাছৰ একদম ভিতৰলৈকে সোমাই গ'ল। ৰেচিপিটো যদি ভাল পাইছে তেতিয়াহ'লে ঘৰত ট্ৰাই কৰিব। আজিলৈ আহিছোঁ।